তুমি কোন সৰগৰ পৰি, মই নৈ কাষত জিলিকা বালি। তুমি মোলৈ লিখা একমাত্ৰ কবিতাটি, যেতিয়াই আওৰাও অতীতৰ সুবাসিত স্মৃতিবোৰে মোক সাৱটি ধৰে। চকুৰ পলকতেই 68 বছৰ উকলি গ'ল, কিন্তু এতিয়াও এনে লাগে যেন সিদিনাহে তোমাক লগ পাইছিলোঁ। সময়ো পাখি লগা কাৰৰ দৰে, এবাৰ গুচি গ'লে উভতি নাহে, কিন্তু মৰমৰ এনাজৰীৰে, ভালপোৱাৰ গাঁঠিৰে সোণোৱালী স্মৃতিবোৰ জীয়াই ৰাখিব পাৰি। দেৱদাৰু গছৰ তলেৰে একেলগে টিউচন যোৱা, ঘৰলৈ থৈ অহাৰ অজুহাতত মোৰ সৈতে কথাৰ মেলানি মৰা। মনত পৰিলে হাঁহিয়ে উঠে তোমাৰ চাইকেলৰ পিছত বহি টিউচন যোৱা কথাবোৰ। যৌৱনৰ প্ৰভাতী পুৱাত তোমাৰ পৰশৰ অনুভূতিয়ে শিহৰিত কৰিছিল মোৰ মন প্ৰাণ। চিৰদিনে প্ৰবাহিত হৈ থাকক মোৰ কোহে কোহে তুমি নামৰ এই প্ৰেম সত্তা। কিমাননো ক'ম, কিমাননো শুনিবা হৃদয়ৰ এই অযুত কথা। তোমালৈ যে আছে মোৰ শত নিযুত ভালপোৱা। তোমাৰ হাতত হাত থৈ পাৰ কৰিব খোজো মোৰ জীৱন নদীৰ প্ৰতিটো সীমনা। কপালত ৰঙা সুৰুজটো আঁকি সজাব বিচাৰোঁ মই আমাৰ জীৱনৰ প্ৰতিটো পুৱা।